নমস্কাৰ প্ৰিয় দৰ্শক দি প্ৰাইম চলে সকলোকে স্বাগতম জনাইছো মই পাৰ্থ বৰা প্ৰিয় দৰ্শক চিকিৎসক দম্পতীৰ গুৱাহাটীৰ চিকিৎসক দম্পতীৰ যি কৰ্মকাণ্ডৰে সকলোকে সকলোৰে চকু কপালত উঠাইছে হয় যি প্ৰাৰম্ভিক পুলিচৰ তদন্ত যিসমূহ কথা পোহৰলৈ আহিছে সেই কথাসমূহে সকলোকে আচৰিত কৰি তুলিছে আৰক্ষীৰ প্ৰাৰম্ভিক যি তদন্ত সেই তদন্তত পোহৰলৈ আহিছে এই চিকিৎসক দম্পতীয়ে অবৈধভাৱে যি দুটা শিশু তিনিৰ পৰা চাৰি বছৰ বয়সৰ যি দুটা শিশু তুলি লৈছিল সেই দুটা শিশুক নিৰ্যাতন চলাইছিল যৌন নিৰ্যাতন চলাইছিল তেওঁলোকৰ গুপ্তাংগত গৰম ইস্ত্ৰী লগাই দিছিল ইত্যাদি ইত্যাদি যি ধৰণৰ নৃশংসতা সেই নৃশংসতা ভাবিবই নোৱাৰি প্ৰশ্নৰ অৱতাৰণা হয় এজন ব্যক্তি ইমান নৃশংস কিয় হ'ব পাৰে এই প্ৰশ্নৰ উত্তৰ আমাৰ হাতত নাই কিন্তু যিসকল শিশু এই শিশুসকলক কেনেকৈ আমি যৌন নিৰ্যাতনকাৰীৰ পৰা ৰক্ষা কৰিব পাৰিম এই প্ৰশ্নৰ উত্তৰ কিন্তু আছে ইয়াৰ নিয়ম আছে চৰকাৰী নিয়ম বান্ধি থৈছে প্ৰথম কথা আৰু দ্বিতীয় কথা হৈছে যিসকল শিশু ভুক্তভোগী নিৰ্যাতনকাৰীৰ হাতত যিসকল শিশু ভুক্তভোগী নিৰ্যাতন যিসকল শিশুৰ হৈছে সেইসকল শিশুক পুনৰ এক সুন্দৰ ভৱিষ্যত সুৰক্ষিত ভৱিষ্যত দিয়াৰ যি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়া কেনে হ'ব যিগৰাকী চিকিৎসক দম্পতী যিগৰাকী চিকিৎসক চাইকেট্ৰিষ্ট বা তেওঁৰ স্বামী তেওঁলোকে যি অপৰাধ কৰিলে আৰু যদিহে অপৰাধ কৰিলে কোৰ্টৰ দৃষ্টিত তেওঁলোক দোষী সাব্যস্ত হ'ব তেওঁলোকৰ বিৰুদ্ধে ইতিমধ্যেই পক্সো আইন লাগিছে কাৰণ তেওঁলোকে যৌন নিৰ্যাতন চলাইছিল অসমৰ যি ডিজিপিয়ে উল্লেখ কৰিছেই তেওঁলোকৰ যি ক্ৰাইম সেই ক্ৰাইম হৈছে এগ্ৰেভেট ছেক্সুৱেল এছল্ট গতিকে তেওঁলোকৰ বিৰুদ্ধে পক্সো আইন লাগিছে মুখ্যমন্ত্ৰীয়ে কৈছে ছমাহৰ ভিতৰত বিশেষ আদালতত শুনানি সমাপ্ত হ'ব আৰু তেওঁলোক যদিহে দোষী সাব্যস্ত হয় পক্সো আইনৰ অধীনত যি শাস্তিৰ ব্যৱস্থা আছে সেই শাস্তি তেওঁলোকে পাব কিন্তু প্ৰশ্নটো এই শিশুকেইটাৰ কি হ'ব দেৱশিশু দুটাৰ কি হ'ব আৰু অন্যান্য যিসকল শিশু তেনেধৰণে যৌন নিৰ্যাতনৰ বলি হৈছে তেওঁলোকৰ কি হ'ব তেওঁলোকক কেনেকৈ সংস্থাপিত কৰিব পৰা যাব স্কুললৈ তেওঁলোক কেতিয়া যাব বিভিন্ন সামাজিক মাধ্যমত যিহেতু তেওঁলোকৰ পৰিচয় ৰিভিল হৈ গ'ল তেওঁলোকক সেইখন স্কুললৈ পঠিয়াব পৰা যাবনে কি উপায় আছে পুনৰ তেওঁলোক এক স্বাভাৱিক যাতে জীৱন দিব পৰা যায় তাৰ কাৰণে কোনে কি পদক্ষেপ লয় বেচৰকাৰী প্ৰতিষ্ঠানসমূহে কি পদক্ষেপ ল'ব লাগে চৰকাৰে কি পদক্ষেপ ল'ব লাগে সেই সন্দৰ্ভত আলোচনা কৰিম হয় শিশুক এক সুৰক্ষিত ভৱিষ্যত দিয়া যৌন নিৰ্যাতনকাৰীসকলৰ পৰা মুক্ত কৰাটো আমাৰ সকলোৰে দায়িত্ব সেয়া কৰিবই লাগিব আমি নহ'লে এজ এ ছচাইটি আমি ফেইল কৰিম উই উইল ফেইল এজ এ ছচাইটি আৰু বহু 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 দূৰলৈকে চাগৈ উই হেভ ফেইল ছচাইটি এই সন্দৰ্ভত আমি আলোচনা কৰিম কিন্তু পোনপ্ৰথমে এই সন্দৰ্ভত আমি যি প্ৰতিবেদন প্ৰস্তুত কৰিছিলোঁ সেই প্ৰতিবেদন চাই লওঁ আহক চিকিৎসক দম্পতীৰ কলংকিত কাণ্ড আৰক্ষীৰ জেৰাত ফাদিল হৈছে আপোনাৰ চিন্তাই ঢুকি পোৱাৰ ঊৰ্ধত সাংঘাতিক জঘন্য বিভৎস কাণ্ড ফুলহেন নিষ্পাপ কণমানি তুলি লোৱা দুই সন্তানক এই চিকিৎসক দম্পতীয়ে চলাইছিল নাৰকীয় যৌন নিৰ্যাতন আমাৰ হাতত এতিয়া সদ্যহতে দুটা মেডিকেল ৰিপৰ্ট আহি পৰিছে দুয়োটা মেডিকেল ৰিপৰ্টত পেনিট্ৰেটিভ ছেক্সুৱেল এছল্ট ইজ এষ্টাব্লিছড ফৰ বোথ দ্য চিলড্ৰেন ল'ৰা আৰু ছোৱালী দুয়োটি কণমানিকে যৌন নিৰ্যাতন চলাইছিল গ্লেমাৰ আৰু প্ৰচাৰৰ দৌৰত মস্তিষ্ক হোলকাই থোৱা চিকিৎসক দম্পতী ডাক্তৰ সংগীতা দত্ত আৰু ডাক্তৰ ৱালিউল ইছলামে তদন্তত ঘৃণনীয় কাণ্ডবোৰৰ তথ্য ফাঁদি লোৱাৰ পিছতেই এই দুই অভিযুক্তৰ বিৰুদ্ধে পক্সৰ ধাৰাত ৰুজু হৈছে গোচৰ যোৱাকালি প্ৰেয়াৰ দিবলৈ কোৱা হৈছিলে য'ত পক্সো এক্ট এইটো এজ পাৰ ছেকশ্যন ছিক্স অফ পক্সো এক্ট পেনিট্ৰেটিভ ছেক্সুৱেল এছল্টৰ ছেকশ্যন আছে তাৰপিছত এইডিং এণ্ড এবেটমেণ্ট অফ পেনিট্ৰেটিভ ছেক্সুৱেল এছল্ট সেইটো আছে এইটো এড কৰিবলৈ কোৱা হৈছিলে প্ৰথম কেছত পিছে বাহিৰত ধুমপেচ মাৰি ভদ্ৰলোক বুলোৱা এই দম্পতীৰ নাটকৰ সীমা নাই পল্টন বজাৰ থানাৰ লকআপত ভাগৱত গীতা পঢ়ি সময় পাৰ কৰিছে চাৰি বছৰীয়া দুটি শিশুক গৃহবন্দী কৰি যৌন নিৰ্যাতন চলাই পিতৃৰ সম্পৰ্কত কালিমা হনা ডাক্তৰ ৱালিউল ইছলামে হাইজেনিক ব্ৰেকফাষ্ট লাঞ্চ ডিনাৰ আৰু স্নেক্স বিচাৰি পল্টন বজাৰ থানাৰ আৰক্ষী আৰু নিৰাপত্তাৰক্ষীক হাৰাশাস্তি কৰি অহা ডাক্তৰ ৱালিউল ইছলামক লকআপতেই জেৰা চলাই আছে মহানগৰ আৰক্ষী আয়ুক্তই ইফালে হাতযোৰ কৰি সন্তানৰ খবৰ লৈছে টিভিৰ টক শ্ব'ৰ সঘন আলহী হ'বলৈ ব্যাকুল হৈ থকা এইগৰাকী আনৰ মনৰ বেমাৰ ভাল কৰি অহাৰ নামত ধন ঘটি অহা ডাক্তৰ সংগীতা দত্তই পানবজাৰ মহিলা থানাৰ লকআপৰ আলহী হোৱা ডাক্তৰ সংগীতা দত্তকো জেৰা কৰিলে মহানগৰ আৰক্ষী আয়ুক্ত দিগন্ত বৰাই এ চি নথকাৰ বাবে আৰক্ষীক নগুৰনাকটি কৰা সৌন্দৰ্য সচেতন ডাক্তৰ সংগীতা দত্ত লেতু হেতু হৈ পৰিল মহানগৰ আৰক্ষী আয়ুক্তৰ সন্মুখত
পিছে অনুশোচনার তিল মানু চাপ নথকা অভিযুক্ত সংগীতা দত্তই আরক্ষী থানালৈ যাবলৈ প্ৰসাদন কৰাৰ ফটো ভাইৰেল হোৱাৰ পিছতে এতিয়া সমগ্ৰ জগতে জানিছে তুলি লোৱা সন্তানলৈ মাতৃবুকুৰ বেথা কিমান। আনকি দুইটি সন্তানৰ দেহত নিগ্ৰহৰ চিন দেখি তদন্তকাৰী আৰক্ষীও হতবাক হৈ পৰিছে। সম্প্ৰতি শিশুগৃহত আশ্ৰয় দিয়া ভুক্তভোগী শিশু দুটিক ডাক্তৰ সংগীতা দত্ত আৰু ডাক্তৰ ৱালিউল ইছলামে কিদৰে নিৰ্যাতন চলাইছিল সেয়া জানিবলৈ আৰক্ষীয়ে আটক কৰিছে আন এগৰাকী বন কৰা মহিলা। এই চেলিব্ৰিটি চিকিৎসক দম্পতীৰ ঘৰত বহুদিন ধৰি থকা কাবাই নামৰ মহিলাগৰাকীয়ে আৰক্ষীক প্ৰদান কৰিছে বহু চাঞ্চল্যকৰ তথ্য। কাবাৰ ভাষ্য আৰু আৰক্ষীৰ তদন্তত পোহৰলৈ আহিব চাৰি বছৰীয়া শিশু দুটিক গৃহবন্দী কৰি থোৱাৰ আঁৰৰ সকলো কাহিনী। ইফালে বাতিল হোৱাৰ সম্ভাৱনা আছে এই কণমানি দুটিক বিভিন্ন ধৰণে নিৰ্যাতন চলাই অহা এই দুই চিকিৎসকৰ অনুজ্ঞাপত্ৰ। মৌচুমী শৰ্মা বৰুৱা আৰু ভাস্কৰ জ্যোতি হাজৰিকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। প্ৰিয় দৰ্শক, সেয়া আছিল আমাৰ প্ৰতিবেদন। আমাৰ সৈতে মোৰ সৈতে বৰ্তমান সংযুক্ত হৈ আছে মৌচুমী শৰ্মা বৰদলৈ। তেওঁ গোটেই বাতৰিটোত চোকা দৃষ্টি ৰাখিছে আৰু সেই বাতৰিটোৰ প্ৰতিবেদনটো তেওঁ প্ৰস্তুত কৰিছিল। আৰু ষ্টুডিঅ'ত আমাৰ সৈতে উপস্থিত আছে অনামিকা দাস, ইণ্ডিয়ান কাউন্সিল ফৰ চাইল্ড ৱেলফেয়াৰৰ আছাম ব্ৰাঞ্চৰ শিশুগৃহৰ সমন্বয়ক। মই বাইদেউ আপোনাৰ ওচৰলৈ আহিম, কিন্তু মই পোনে পোনে মৌচুমী আপোনাৰ ওচৰলৈ যাম। আপোনাৰ প্ৰতিবেদন ইতিমধ্যে নিউজ 18ৰ দৰ্শকে দেখিলে আৰু কি ক'ব বিচাৰিব? আজিৰ দিনটো তদন্ত কেনেকৈ আগবাঢ়িলে আৰু কি আপোনাৰ হাতত তথ্য আছে? বা তেওঁ চিকিৎসক দম্পতি পুলিচ কাষ্টডিত আছে, তেওঁলোকৰ যোগেদি আৰু কি বিস্ফোৰক তথ্য ৰিভিল হৈছে বা আৰু কাক গ্ৰেপ্তাৰ কৰিবলগীয়া আছে, সমগ্ৰ প্ৰক্ৰিয়াখিনি আমাক জনাওক। হয় চাওক পাৰ্থ, আজি তৃতীয়টো দিন এই ঘটনাৰ, আৰু যিমানেই সময় পাৰ হৈ গৈছে বা আৰক্ষীয়ে যিমানেই তদন্ত আগবঢ়াই দিছে, নতুন নতুন বহু তথ্য এতিয়া পোহৰলৈ আহিছে। বিশেষকৈ সেই শিশু দুটিক তেওঁলোকে তুলনীয়া পুত্ৰৰ তুলনীয়া সেই কন্যা শিশুগৰাকীক তেওঁলোকে অভিভাৱক পিতৃ মাতৃৰ মৰম দিবলৈ আনি যিধৰণে এটা নিৰ্যাতন বা এটা তেওঁলোকৰ ওপৰত যৌন আতিশয্য চলোৱাৰ এই এটা বিস্ফোৰক খবৰ পোহৰলৈ আহিছে। তাৰ পিছতেই কিন্তু ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে, কাৰণ তেওঁলোক ভদ্ৰ লোকৰ মুখা পিন্ধা আভ্যন্ত, তেওঁলোকে যিধৰণে এটা আভ্যন্ত এটা পৰিয়াল, তেওঁলোকে যিধৰণৰ এটা লাইফষ্টাইল তেওঁলোকে দৈনন্দিন মেইনটেইন কৰি আহিছে বা তেওঁলোকে যিধৰণৰ এটা পৰিৱেশ, যিধৰণৰ এটা সামাজিক ষ্টেটাছ তেওঁলোকে বৰ্তাই ৰাখিছে, সেই তেনেকুৱা এহাল চিকিৎসক দম্পতীয়ে তেওঁলোকে তুলনীয়া, তেওঁলোকে নিজৰ সন্তান বুলি দাবী কৰিছিল প্ৰথমতে, কিন্তু সেই কথা এতিয়া স্পষ্ট হৈছে যে এই শিশুহাল তেওঁলোকৰ নিজৰ সন্তান নহয়। মৌচুমী, এখন হস্পিটেলৰ পৰা সেই শিশুকেইটাক লোৱা বুলি এটা খবৰ আহিছিলে সংগীতা দত্তৰ যোগেদিয়ে, সেই বিষয়ে কিবা ক'ব নেকি? কোনখন হস্পিটেল বা কেনেকৈ ল'ব পাৰিলে, হস্পিটেলৰ কিবা ভাষ্য আহিছে নেকি? হয়, তেওঁ কৈছিলে প্ৰথমতে তেওঁ অস্বীকাৰ কৰিছিল যে তেওঁ দাবী কৰিছিল সেয়া তেওঁ নিজৰ সন্তান, আই ভি এফ প্ৰক্ৰিয়াৰে তেওঁ সেই সন্তান দুটি যমজ সন্তান তেওঁ জন্ম দিছিলে, তেনেকুৱা ধৰণে তেওঁ কৈছিল। কিন্তু পৰৱৰ্তী সময়ত যোৱাকালি যেতিয়া মহিলা আৰক্ষী থানাত তেওঁক জেৰা কৰা হৈছিলে, এডিচিপি তেওঁক জেৰা কৰিছিল, তেতিয়া তেওঁ কৈছিলে যে সন্তান দুটি তেওঁৰ নহয়, আই ভি এফ তেওঁ প্ৰক্ৰিয়া কৰিছিল কিন্তু তেওঁ আই ভি এফ প্ৰক্ৰিয়া তেওঁৰ সেয়া নহ'ল, সফল নহ'ল, যাৰ বাবে এগৰাকী চেৰগেট মাদাৰ তেওঁ চিলেক্ট কৰিছিলে। আৰু সেই চেৰগেট মাদাৰগৰাকীৰ যেতিয়া আই ভি এফ প্ৰক্ৰিয়াটো সফল নহ'ল, তাৰ পাছত সেই চেৰগেটগৰাকীয়ে ক'ৰবাৰ পৰা তেওঁক সেই সন্তান দুটি নিউ বৰ্ণ বেবী, এটি পুত্ৰ সন্তান আৰু এগৰাকী কন্যা সন্তান, সেই সন্তান দুটাক আনি তেওঁৰ হাতত দিছিলেহি। কিন্তু সেই কথা এতিয়াও স্পষ্ট নহয়, তেওঁ কোৱা নাই যে সন্তান দুটি ক'ৰ পৰা আনিছিলে। কিন্তু তেওঁ এটা কথা কৈছে যে মহানগৰীৰ দিছপুৰ পলিক্লিনিকৰ তেওঁ নাম লৈছে আৰু তাত তেওঁ কৈছে তাত তেওঁ যিটো আই ভি এফ প্ৰক্ৰিয়া আছিলে সেই আই ভি এফ প্ৰক্ৰিয়াটো তেওঁ দিছপুৰ পলিক্লিনিকত তেওঁ লৈছিলে, তাতে তেওঁ চিকিৎসা কৰিছিল। কিন্তু পৰৱৰ্তী সময়ত যেতিয়া সেই প্ৰক্ৰিয়াটো সফল নহ'ল, সন্দেহ কৰা হৈছিল যে হস্পিটেলৰ পৰাই হয়তো সেই শিশু দুটিক কিজানি দিছে নেকি, সেই চেৰগেট যিগৰাকী মহিলা আছিলে তেওঁ আনি দিছিল নেকি। কিন্তু পৰৱৰ্তী সময়ত যেতিয়া আমি চেষ্টা কৰিছিলোঁ যে হস্পিটেল কৰ্তৃপক্ষৰ সৈতে আমি কথা পাতিছিলোঁ,
তেওলোকে হেই কথা অস্বীকার কৰিছে যে হিহু দুটিক তাৰ পৰা লুৱা হোৱা নাই গটিকে এই ক্ষেত্ৰত এটা গুৰুত্বপূৰ্ণ কথা যে ইটা লৈকে চিকিৎসক ডক্টৰ সংগীতা দত্তয়ো হেই কথা কৈছে আৰক্ষীৰ ইন্টাৰগেচনত যে সেই হিহু দুটিক কৰ পৰা আনিছে মহিলা গৰাকীয়ে তেওঁ নাজানে মানে ইয়াৰ পাঠ ইয়াৰ অন্তৰালৰ কথাটো হৈছে যে সম্পূৰ্ণ অবৈধভাৱে সেই হিহু দুটিক তেওঁলোকে নিজৰ ঘৰত ৰাখিছে যিটো কাৰা আইন হয় পাঠ এটা কথা ইতিমধ্যে সকলে গমে পাইছে যে তেওঁলোকৰ যিখন ঘৰ চিকিৎসক দম্পতীৰ কাৰণ তেওঁলোকে বেছিভাগ সময় তেওঁলোকে যেহেতু নিজক লৈ ব্যস্ত হৈ থাকে গতিকে তেওঁলোকৰ ঘৰৰ সমস্ত কাম বন সকলো কাম কৰা মানুহৰ ওপৰত নিৰ্ভৰ কৰে শিশুক এটি চোৱা চিতা কৰা ৰন্ধা বঢ়া কৰা ঘৰৰ আনুষংগিক সকলো কাম কাজ কৰিবৰ বাবে তেওঁলোকৰ ঘৰত তিনিৰ পৰা চাৰিগৰাকী কাম কৰা মানুহ তেওঁলোকৰ ঘৰত আছে গতিকে যিগৰাকী ৰান্ধনি প্ৰথম অৱস্থাত আৰক্ষীয়ে আটক কৰিছিলে সেই ৰান্ধনীগৰাকী লক্ষী ৰায় বুলি সেই লক্ষী ৰায় ইতিমধ্যে তেওঁ স্বীকাৰ কৰিছে যে তেওঁ সেই কথা কৈছে যে সংগীতা দত্তই শিশুটিক ছাদত টেৰেছত তেনেদৰে ৰ'দত বান্ধিবলৈ নিৰ্দেশ দিছিলে আৰু সেই কথা তেওঁ ইতিমধ্যে স্বীকাৰ কৰিছে আৰু সেই ৰান্ধনীগৰাকীক ইতিমধ্যে ন্যায়িক জিম্মাত দিছে তেওঁ জেলত আছে আৰু কালি আন এগৰাকী তেওঁলোকৰ মেড ঘৰত কাম কৰা আন এগৰাকী মহিলাক ইতিমধ্যে আৰক্ষীয়ে কৰায়ত্ব কৰি তেওঁকো সোধা পোছা কৰিছে আৰু আজিৰ দিনটোত হয়তো নিশাৰ ভাগলৈকে হয়তো আৰু আন এগৰাকী তেওঁলোকৰ ঘৰত কাম কৰা মহিলা কাৰণ তেওঁলোকৰ ঘৰত কাম কৰা মহিলাও সলনি হৈ থাকে যিগৰাকী লক্ষী ৰায় গ্ৰেপ্তাৰ কৰিছে তেওঁলোকৰ ঘৰত কাম কৰা দুমাহ হৈছে সেই দুমাহৰ পূৰ্বে আৰু কোনে কাম কৰিছিল তেওঁলোকৰ ঘৰত সেইখিনি বস্তু আৰক্ষীয়ে চোৱা চিতা কৰিছে আৰু তেওঁলোকক সোধপোছ কৰিবৰ বাবেও আজি আন এগৰাকী মহিলা কৰায়ত্ব কৰাৰ কথা আছে কিন্তু এতিয়ালৈকে আমি খবৰ যিহেতু লাভ কৰা নাই আজি নিশাৰ ভিতৰত হয় হয় আপোনাৰ ওচৰলৈ পুনৰ আহিম পুলিচে তদন্ত কৰি আছে মুখ্যমন্ত্ৰীয়ে নিৰ্দেশ দিছে আৰু ইতিমধ্যে ডিজিপি ডাঙৰীয়েও কিছু কথা সদৰি কৰিছে গতিকে আশা কৰিম পুলিচে কোৰ্টৰ সন্মুখত পক্সো কোৰ্টৰ সন্মুখত এটা ৱাটাৰ টাইট কেছ প্ৰস্তুত কৰিব আৰু যদিহে সঁচাকৈ ভুক্তভোগী কেইগৰাকীয়ে তেনেধৰণৰ অপৰাধ কৰিছে তেওঁলোকক দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰাটো খুবেই প্ৰয়োজন কিন্তু পুনৰ কৈছোঁ প্ৰিয় দৰ্শক সেই শিশুকেইটাৰ কি হ'ব বা অন্যান্য যি শিশুসকল সেই শিশুসকলক আমি কেনেকৈ সুৰক্ষিত কৰিম এনেধৰণৰ যৌন নিৰ্যাতনকাৰীৰ পৰা অনামিকা দাস আপোনাৰ ওচৰলৈ পোনে পোনে যাম আমি শিশুৰ কথাটো যথেষ্ট গুৰুত্ব দিছোঁ কাৰণ আইনে নিজৰ ৰাস্তা ল'ব দোষী সাব্যস্ত হ'লে এই অভিযুক্ত কেইগৰাকীক শাস্তি হ'ব যি আইনত শাস্তি আছে সেই শাস্তি হ'ব কিন্তু আমি শিশুক সুৰক্ষা দিব লাগিব এক পৰিৱেশ দিব লাগিব যি পৰিৱেশৰ যোগেদি শিশুৱে এই নিৰ্যাতনসমূহৰ পৰা মুক্ত হ'ব পাৰে ইয়াৰ এটা অন্যতম উপায় আছে আমি যদি এনেধৰণৰ অবৈধ তুলি লোৱা প্ৰক্ৰিয়াসমূহ বন্ধ কৰিব পাৰোঁ আমাৰ আমি তিনিটা ভাগত ভাগ কৰিছোঁ শিশু এটা যি ভুক্তভোগী এটা শিশু নিৰ্যাতিত এটা শিশু প্ৰথম আমি উদ্ধাৰ কৰিব লাগিব তাৰপিছত আশ্ৰয় দিব লাগিব তাৰপিছত সংস্থাপন কৰিব লাগিব আপোনাৰ পৰা জানিব বিচাৰিম উদ্ধাৰৰ পৰা আচ্ছা এতিয়া চাওক উদ্ধাৰ কৰাৰ ক্ষেত্ৰত ধৰক এটা বাচ্চা কোনোবাই খবৰ পালে যে এতিয়া ধৰক কোনোবা এতিয়া যেনেকৈ এইটো যিটো ঘটনা ঘটি গ'ল এইটো ক্ষেত্ৰত তেওঁলোকে যি ওচৰ চুবুৰীয়াই কথাখিনি গম পাই পেলাই তেওঁলোকে য'ত যেনেকৈ খবৰ দিব লাগে দিলে কিন্তু পিছত তেওঁলোকে পুলিচকো জনালে চ' পুলিচক জনালে পুলিচে তেওঁলোকৰ কাম কৰি পেলাই তেওঁলোকে লৈ গ'ল গৈ তাৰপিছত যিখিনি জুবেনাইল জাষ্টিছ একমতে চি ডাব্লিউ চিক জনাব লাগে বা আপোনাৰ মেডিকেল কৰাব লাগে সেইখিনি তেওঁলোকে কৰিলে ৰাজ্য চৰকাৰৰ ছ'চিয়েল ৱেলফেয়াৰ ডিপাৰ্টমেণ্টৰ দ্বাৰা পৰিচালিত এটা বিভাগ বিভাগ নহয় সেইটো এখন হৈছে আমাৰ এটা মেজিষ্ট্ৰিয়েল পাৱাৰ থকা এটা কমিটি চাইল্ড ৱেলফেয়াৰ কমিটি শিশু কল্যাণ কমিটি আপোনাৰ জুবেনাইল জাষ্টিছ একটৰ আণ্ডাৰত যিসকল এনেকুৱা ধৰণৰ ল'ৰা ছোৱালী ধৰক নিৰ্যাতিত হওক বা এনি এবাণ্ডেন চাৰেণ্ডাৰ্ড বা অৰ্ফেন চিলড্ৰেনৰ বিষয়ে আমি নিজাববীয়াকৈ একো প্ৰথমতে উইদাউট ইনফৰ্মিং চি ডাব্লিউ চি আমি নিজে একো ডিচিশ্যন ল'ব নোৱাৰোঁ তেনেকুৱা আমি এতিয়া ধৰক চাপ'জ আমি ক'ৰবাত এটা খবৰ পাইছোঁ আমাৰ ফালৰ পৰা আমাক চাহবিলাকক আহি পেলাই আমি হৈছোঁ স্পেচিয়েলাইজ এডপশ্যন এজেঞ্চি চ' আমাক ধৰক এতিয়া আহি খবৰ দিলে যে এনেকৈ এটা বাচ্চা অমুকে ইলিগেল এডপশ্যন কৰিছে বা অমুকত এনেকৈ বাচ্চা এটা আছে ঠিক আছে চ' আমি কি কৰিম তেতিয়া আমি লগে লগে
suppose illegal adoption or khetor kothai koisu ma loge loge ami cwc inform korim kotha to cwc etia ki koriba amar jitu jila shishu suraksha gut ase amar je shishu suraksha officer ase teon lokor logot gute ekhini discussion kori cwc eta order dibo along with police aro childline ase amar ami ekeloge goi pela tetia amar khetor ami teneke rescue koru kintu ei khetor police policeoku jodi kunba information die policeo kintu hetu koribo pare Police of Kuzuri Kunuba, Bogoto Korea, police CWC is an abolition. No, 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 Koribo Pare, Tamizabu Koribo Pare, Koribo Pare, Kinto, Korar Pisot, CWC information to Dibolai, Zeneke to Katot Korea, say, the company, Huyase, Gutehini. Gutike, but Aneka Kunuba, Dorok, general people like Gompala, Zikunata, Kota, Amag Nogopele, Amag Dorok, one, a specialized adoption agency, Kwana, tell CWC Kuzanabo. The other rock, even Bektia Gompala, Bogoto, Lapunko, helpline number 1098 to Childline. আছে আমাৰ চাইল্ড লাইনকো কব পাৰে তাৰ পিছত তেওঁ বলে ভাবিছে নহয় মই সিধা গৈ পলাই চাইল্ড ওয়েলফেয়ার কমিটিকো জনাব পাৰো হয় ঠিক আছে বা মই ডিস্ট্ৰিক্ট চাইল্ড প্ৰটেকচন ইউনিটক জনাব পাৰো তেওঁ মুঠত বা পুলিচক পুলিচকো জনাব পাৰো কিন্তু গুটেখিনি আপোনাৰ এই জুবেনাইল জাস্টিছ সেক্টৰ আণ্ডাৰতে যিখিনি বাচ্চা সাধাৰণতে জন্মৰ পৰা 18 বছৰ বয়সৰ ভিতৰত থাকে এই জুবেনাইল জাস্টিছ সেক্টৰ আণ্ডাৰতে আমি কামখিনি সমাধা কৰিব লাগিব উদ্ধার করা হল উদ্ধার কৰোতে যথেষ্ট সংবেদনশীল হৈ যাতে শিশুটি শিশুটি এক সংকামুক্ত পৰিবেশত উদ্ধার কৰিব পাৰে হেতু নিশ্চিত কৰিব লাগিব নহয় জানো হয় উদ্ধার করিলে উদ্ধার কৰি উদ্ধার কৰা পিছৰ প্ৰক্ৰিয়াটো উদ্ধার কৰা পিছৰ প্ৰক্ৰিয়াটো সপষ্টতে আছে আমি শিশুটো ঠিকে আছে না স্বাস্থ্য পৰীক্ষা কৰিব লাগিব স্বাস্থ্য পৰীক্ষা কৰাৰ পিছত যদি হসাকে শিশুটি অতি গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে বা তাৰ গুটেখিনি স্বাস্থ্যৰ পিছত যদি এজ পাৰ এডভাইস অফ ডক্টৰ হস্পিটলাইজ কৰিব লাগে কিন্তু গুটেখিনি সকলোৰে নিৰীক্ষণত থাকিব তাতে সার যদি সার বাচ্চাৰ ক্ষেত্ৰত হয় এটা 0 টু 6 ইয়াৰৰ বাচ্চাৰ ক্ষেত্ৰত হয় তেতিয়া হলে চাইল্ডৰ ক্ষেত্ৰত হয় তেতিয়া হলে সা থাকিব তাত ডিসিপ্লিন ইউনিট থাকিব চাইল্ড ওয়েলফেয়ার কমিটি থাকিব সকলোৰে নিৰীক্ষণত প্ৰথমতে মেডিকেল হেল্প কিনি দি তাৰ পিছত বাচ্চাটো শেল্টাৰ দিয়া হ'ব সেই সাটোত বা চিলড্ৰেন হোমত যদি এটা শিশু 6 বছৰৰ পৰা 18 বছৰৰ ভিতৰত হয় তেতিয়া হলে চিলড্ৰেন হোমত যাব আৰু যদি জন্মৰ পৰা 6 বছৰৰ ভিতৰত হয় তেতিয়া হলে স্পেশালাইজড আৰু আপোনালোকৰ প্ৰতিষ্ঠানটোৱে 6 বছৰৰ জন্মৰ পৰা 6 বছৰ লৈকে আশ্ৰয় প্ৰদান কৰে আমাৰ হয় যিটো আমাৰ এডপচনৰ কাৰণে আছে স্পেশালাইজড এডপচন আছে এটা উদাহৰণস্বৰূপে এই ভুক্তভোগী শিশুকেইটা এই বিশেষ বিশেষ ঘটনাটো ভুক্তভোগী শিশুকেইটা বৰ্তমান চিকিৎসাধীন আছে চিকিৎসাধীন হৈ আছে চিকিৎসাৰ পিছত তেওঁলোকক আশ্ৰয় প্ৰদান কৰা হ'ব তে যেহেতু তেওঁলোকৰ বয়স 0 শূন্যৰ পৰা 6 বছৰ জন্ম এতিয়া এই ক্ষেত্রত জেনেকে জড়িত হৈ আছে তেনেকে সকলোখিনি জুবেনাইল জাস্টিছ সিস্টেমৰ আণ্ডাৰ যিখিনি আমাৰ মানুহ আছে আমি যিখিনি আছো ডিস্ট্ৰিক্ট চাইল্ড প্ৰটেকচন ইউনিট সিডব্লিউসি তেনেকে গুটে সাৰ মানুহ সা ফাংচনাৰিজ এনেকে গুটেখিনি চাই মেলি যদি দৰকাৰ হয় খুব বেছি ট্ৰমাটাইজ যদি হয় যদি দৰকাৰ হয় বেসড অন মেডিকেল ৰিপৰ্ট মেডিকেল ট্ৰিটমেণ্টখিনি টু কণ্টিনিউ হৈয়ে থাকিব তাৰ পিছত আকৌ আপোনাৰ কাউন্সেলিং লাগিব সেই গুটেখিনি শিশুটোৰ গুটে পৰিৱেশটোৰ ওপৰত শিশুটোৰ মানসিক শারীরিক পরিবেশের উপর গোটেখিনি সেই পর্যায়ক্রমে আগবাই লই যাব পর্যায়ক্রমে আগবাই লই যাব আর একটা গুরুত্বপূর্ণ কথা সংস্থাপনের বিষয়টি আহিম প্রিয় দর্শক ইতিমধ্যে মই কইছো এই পক্সো অ্যাক্টর অধীনত গোচর রুজু করা হয়েছে আর সমান্তরালক ভারতীয় দণ্ডবিধির 307 325 341 34 আর জুভেনাইল জাস্টিস অ্যাক্টর দফা 75 অধীনত গোচর রুজু করা হয়েছে 307 হয়েছে অ্যাটেম্প টু মার্ডার 325 হয়েছে ভলন্টিয়ারলি কজিং গ্রিভাস হার্ট আর 341 হয়েছে রংফুল রেস্ট্রেইন আর জে জে অ্যাক্টর সেকশন 75 হয়েছে কারোবাক অ্যাসল্ট করা আর ইতিমধ্যে পক্সো লাগলে পক্সো বহু জটিল আইন এখন কঠোর আইন পক্সত যিটো এগ্ৰেভেটেড ছেক্সুৱেল এছল্ট তাৰ কাৰণে শাস্তি 7 বছৰৰ অধিক গতিকে যথেষ্ট সংবেদনশীল গোটেই বিষয়টো প্ৰিয় দৰ্শক আৰু ইতিমধ্যে তাৰ আমি যদি শিশুকেইটাক সুৰক্ষা দিয়াৰ বিষয়টো নাপাতোঁ আৰু বা শিশুক এনেধৰণৰ নিৰ্যাতনৰ পৰা আমি মুক্ত কৰিব নোৱাৰোঁ আমি গোটেই প্ৰক্ৰিয়াটো অসাৰ হৈ থাকিব প্ৰজিকিউচনটো চলি থাকিব আইনে আইনৰ ৰাস্তা লৈ থাকিব যিসকলে এনে কাম কৰিছে তেওঁলোক দোষী সাব্যস্ত হ'লে তেওঁলোকৰ বিৰুদ্ধে যি শাস্তি সেই শাস্তি হ'বই তাৰ সমান্তৰালকৈ শিশুকেইটাৰ কি হ'ব সেইটো যথেষ্ট গুৰুত্বপূৰ্ণ তাৰ সমান্তৰালকৈ 2022 চনত উচ্চতম ন্যায়ালয়ে এটা অতি গুৰুত্বপূৰ্ণ ৰায় দি থৈছে উচ্চতম ন্যায়ালয়ে কৈছে
কোনোবাই যদি নিজৰ চকুৰ সন্মুখত বা কোনোবা যদি অৱগত হৈছে শিশু যৌন নিৰ্যাতন হোৱা আৰু অৱগত হৈ যদি অভিযোগ দিয়া নাই কম্পিটেণ্ট অথৰিটিক জনোৱা নাই সেয়াও কিন্তু অপৰাধ আৰু তেনেধৰণৰ অপৰাধ কৰাৰ কাৰণে মহাৰাষ্ট্ৰ এজন ডাক্তৰৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিবলৈ ট্ৰায়েল কোৰ্টৰ নিৰ্দেশ উচ্চতম ন্যায়ালয়ে দিছিলে গতিকে যিহেতু আমি আমাৰ শিশুসকলক এক সুস্থ পৰিস্থিতি দিব লাগিব পৰিৱেশ দিব লাগিব আমাৰ চাৰিওফালে আমি চকু কাণ আমি খিয়াল ৰাখিব লাগিব আমাৰ চাৰিওফালে যদি আমি অৱগত হৈছোঁ আমি চকুৰে দেখিছোঁ কোনোবা শিশু নিৰ্যাতিত হোৱা যৌন নিৰ্যাতিত হোৱা বা এনে অন্য ধৰণে নিৰ্যাতিত হোৱা আমি অথৰিটিক কম্পিটেণ্ট অথৰিটিক জনোৱাটো আমাৰ দায়িত্ব আমাৰ কৰ্তব্য প্ৰিয় দৰ্শক মই পুনৰ বাইদেউ আপোনাৰ ওচৰলৈ আহিম এতিয়া আহোঁ আমি সংস্থাপন হয় শিশুটিক ইলিগেলি এডপ্ট কৰা হৈছিল বুলি ধৰি ললোঁ ফৰ দ্য চেক অফ আৰ্গুমেণ্ট আমি আগবঢ়াই যাব লাগিব আপুনি আশ্ৰয়ৰ কথা ক'লে তাৰপিছত শিশুটিক পুনৰ সংস্থাপন এখন ঘৰত সংস্থাপন দিয়াৰ এক প্ৰক্ৰিয়া আছে সেই প্ৰক্ৰিয়াটো কেনেকৈ হ'ব এতিয়া যেতিয়া ধৰক এটা শিশু আমাৰ তালে আহে মই অকল এইটো বুলিয়ে কোৱা নাই এই আজি যিটো আমাৰ হেৰি হৈ আছে সেইটো নহয় যেতিয়া আমাৰ অনুষ্ঠানলৈ এটা শিশু আহে চি ডাব্লিউ চিৰ পাৰ্মিশ্যন হেৰিত অনুমতি লৈ অৰ্ডাৰ হিচাপে অহাৰ পিছত যিটো আমাৰ মেডিকেল কৰা হয় বা এডমিশ্যনৰ পিছতেই মেডিকেল কৰা হয় তাৰপিছত আমাৰ যিটো কাৰা ৱেবছাইট আছে চেণ্ট্ৰেল এডপশ্যন ৰিচৰ্চ অথৰিটিৰ সেই কাৰা ৱেবছাইটত আমাৰ এটা অনলাইন পৰ্টেল আছে কেৰিংছ চ' সেই অনলাইন পৰ্টেলত আমি লগে লগে বাচ্চাটোৰ যেনেকৈ আমাৰ হোমত আমি ৰেজিষ্টাৰ মেইনটেইন কৰোঁ তেনেকৈ অনলাইনতো আমি ৰেজিষ্টাৰ কৰিব লাগে ৰেজিষ্টাৰ কৰাৰ পিছত তাৰপিছত বাচ্চাটোৰ যি মেডিকেল হিষ্ট্ৰী হওক তাৰপিছত তাৰ যিখিনি কেছ হিষ্ট্ৰী হওক সেই গোটেইখিনি আমাৰ কিছুমান শ্বিডিউল থাকে সেই শ্বিডিউল হিচাপে আমি গোটেইখিনি তৈয়াৰ কৰিব লাগে আমাৰ এজন ডক্টৰ থাকে পেডিয়াট্ৰিচিয়ান থাকে তেওঁ সময়মতে আহে ভিজিট কৰে বা সেই পাৰ্টিকুলাৰ বেবীটোৰ যদি বা সেই চাইল্ডটোৰ যদি কিবা অসুখ বিসুখ আছে সেই হিচাপে আমি তেওঁৰ পৰামৰ্শমতে আমি আগবঢ়াই নি থাকিব লাগে তাৰপিছত আৰু এতিয়া সেইমতে আমি গোটেই বস্তুখিনি আমি অনলাইনত আপলোড কৰিব লাগে ইয়াতো এটা কথা আছে যদি আমি এটা এবান্ডেন চাইল্ড পাওঁ এবান্ডেন চাইল্ড এটা পাওঁ তেতিয়া যদি বাচ্চাটো ধৰক দুবছৰৰ তলৰ হয় তেতিয়াহ'লে চি ডাব্লিউ চিয়ে কি কৰিব বাচ্চাটোৰ চাইল্ডটো আমাৰ তালৈ অহাৰ পিছত ডিষ্ট্ৰিক্ট চাইল্ড প্ৰটেকশ্যন ইউনিটক এজ পাৰ এডপশ্যন ৰেগুলেশ্যন 2022 আৰু জুবেনাইল জাষ্টিছ এক্ট 2021 and 2015 তেওঁ কি কৰিব তেওঁলোকে কি কৰিব ডিষ্ট্ৰিক্ট চাইল্ড প্ৰটেকশ্যন ইউনিটক এটা পেপাৰ পাব্লিচিটিৰ কাৰণে ইনষ্ট্ৰাক্ট কৰিব অৰ্ডাৰ হয় ইন কেছ অফ এবান্ডেন চাইল্ড তাৰপিছত আৰু যদি দুবছৰৰ তলৰ হয় সেই এনকোৱাৰী পিৰিয়ডটো হ'ব দুমাহ আৰু যদি দুবছৰৰ ওপৰৰ হয় বাচ্চাটো সেই এনকোৱাৰী পিৰিয়ডটো হ'ব চাৰিমাহ ঠিক তেনেকৈ আৰু বাচ্চা আৰু আমাৰ এই অনুষ্ঠানবিলাকলৈ আহে সাধাৰণতে এবান্ডেন চাৰেণ্ডাৰ্ড আৰু অৰ্ফেন চিলড্ৰেনবোৰ আহে ঠিক আছে ঠিক তেনেকৈ অৰ্ফেন ৰেস্কিউ হোৱাও আহে আমি ৰেস্কিউ কৰোঁ এতিয়া ধৰক চাপ'জ চাইল্ডলাইনে ৰেস্কিউ কৰিলে পুলিচে ৰেস্কিউ কৰিলে তেনেকৈও আমাৰ তালৈ বহুত বাচ্চা আহে তো ৰেস্কিউ হোৱাখিনি কি হয় সাধাৰণতে এবান্ডেন কেটেগৰীত পৰে সেইখিনি বাচ্চা চ' প্ৰথমতে পেপাৰ পাব্লিচিটি হ'ব ট্ৰেচ আউট কৰিবলৈ চাব এটা বাচ্চাৰ মাক বাপেকক বিচাৰিবলৈ চাব যদি সেই সময়টোৰ ভিতৰত মাক দেউতাক বা পৰিয়ালৰ কাকো বিচাৰি নাপায় তেতিয়াহ'লে সেই এটা যিটো সময় হয় যদি দুবছৰৰ ওপৰ হয় তেতিয়াহ'লে চাৰিমাহ যদি দুবছৰৰ তলৰ হয় দুমাহৰ ভিতৰত চি ডাব্লিউ চিয়ে বাচ্চাটোক এডপশ্যনত পঠিয়াবৰ কাৰণে এখন চাৰ্টিফিকেট দিব আৰু সেইখন হৈছে লিগেলি ফ্ৰী ফৰ এডপশ্যন চাৰ্টিফিকেট ঠিক আছে সেইখনৰ হিচাপত আমি এটা চাইল্ডক ৰেডি কৰিব লাগিব এডপশ্যনত পঠিয়াবৰ কাৰণে মই যিটো ক'লোঁ মেডিকেল এক্সামিনেশ্যন হওক কেছ ষ্টাডি হওক সেইবিলাক চব আমি প্ৰিপেয়াৰ কৰি অনলাইনত আমি অনলাইনত দিব লাগিব তেতিয়া পুনৰ সেই ভুক্তভোগী শিশুটি পুনৰ সংস্থাপিত হোৱাৰ অৱকাশ থাকে প্ৰিয় দৰ্শক গোটেই প্ৰক্ৰিয়াটো এটা ৰোবাষ্ট এটা ছিষ্টেম এটা মেকানিজিম আছে আমি যদি এই ধৰণৰ মেকানিজিমবোৰ নিয়মবোৰ উলংঘা কৰোঁ তেতিয়া এনেধৰণৰ সমস্যা আমাৰ সন্মুখলৈ আহিব কোনোবাই নৱজাতক দুটিক সেই দম্পতীশালৰ সন্মুখত দাঙি ধৰিছে আৰু দম্পতীশালে সেই নৱজাতক দুটি ঘৰলৈ লৈ গৈছে গতিকে সেই এক অবৈধ প্ৰক্ৰিয়া চৰকাৰে চেষ্টা কৰি আছে গোটেই প্ৰক্ৰিয়াটো বৈধ কৰিবলৈ আৰু যদি আমি এই এডপশ্যনৰ সম্পূৰ্ণ প্ৰক্ৰিয়াটো বৈধ কৰিব পাৰোঁ ইনষ্টিটিউচনেলাইজ কৰি দিব পাৰোঁ আমি চাগৈ বহুলাংশে আমাৰ শিশুসকলক এনেধৰণৰ যৌন নিৰ্যাতনৰ পৰা মুক্ত কৰিব পাৰিম নহয় জানো অকল যৌন নিৰ্যাতনে নহয় এটা শিশুক আমি সকলোখিনি দিব পাৰিম যৌন নিৰ্যাতনটো এটাটো এইটো আমাৰ যিটো কেছ হৈছে এটাটো এইটো যৌন নিৰ্যাতনৰ সাংঘাতিক শিশুসকলৰ ভিতৰত আৰু ক'ত কেনেকৈ কি হৈ আছে এইটোতো হয় কিন্তু কথাটো হৈছে অকল মানে যৌন নিৰ্যাতন বুলি নহয় প্ৰত্যেকটা হেৰি এটা এটা বাচ্চাৰ যিখিনি লাগে অধিকাৰ সেই অধিকাৰখিনি আমি খুব সুন্দৰভাৱে দিব পাৰোঁ ভাৰতীয় সংবিধানৰ দফা অনুচ্ছেদ একৈছে যিখিনি অধিকাৰ সুনিশ্চিত কৰিছে সেই অধিকাৰখিনি আমি
দিবো পারিম যদি আমি নিয়ম সমূহ ফলো করো পিরিয়ডৰ হক এটা বিৰতি লব লাগিব বিৰতিৰ পিছত আমি আলোচনা কৰিম কেনেকৈ এটা শিশুক এডপ্ট কৰিব পাৰি এক জটিল প্ৰক্ৰিয়া কোনে এডপ্ট কৰিব পাৰে কোনে তুলি লব পাৰে তুলি লবৰ কাৰণে কি কি শর্তৰ প্ৰয়োজন সেই যি প্ৰস্পেক্টিভ পেৰেন্টছ যি সন্তান তুলি লব তেওঁলোকে কি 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 প্ৰক্ৰিয়া মাজেদি যাব লাগে এই বিষয়ে আমি আলোচনা কৰিম কাৰণ আমি যদি এই সন্তান তুলি লোৱা গোটেই প্ৰক্ৰিয়াটো বৈধ কৰিব পাৰোঁ এটা লিগেল চিষ্টেমৰ মাজেৰে সমগ্ৰ গোটেই প্ৰক্ৰিয়াটো আনিব পাৰোঁ তেতিয়া কিন্তু আমি শিশু নিৰ্যাতনৰ এই যি ঘটনাবোৰ এই ঘটনাবোৰ বহুলাংশে কমাব পাৰিম আমাৰ প্ৰায়ৰিটি এই মুহূৰ্তত হ'ব লাগে আইনে আইনৰ কাম কৰিব আৰক্ষী আৰক্ষীৰ কাম কৰিব আমাৰ আমি অগ্ৰাধিকাৰ দিব লাগে কেনেকৈ আমি শিশুসকলক সুৰক্ষা প্ৰদান কৰিব পাৰোঁ মই পুনৰ কৈছোঁ আমাৰ চাৰিওফালে আমি চকু কাণ খোলা ৰাখিব লাগে আৰু চাৰিওফালে যদি আমি দেখিছোঁ শিশু নিৰ্যাতিত হোৱাটো আমি কিন্তু যি অথৰিটি আছে চাইল্ড লাইন আছে আৰক্ষী আছে চি ডব্লিউ চি আছে এনেধৰণৰ শিশুগৃহ সদৃশ প্ৰতিষ্ঠানসমূহ আছে তেওঁলোকক অৱগত কৰাটো আমাৰ দায়িত্ব আৰু যদি অৱগত নকৰোঁ আমি সমানেই অপৰাধ কৰিছোঁ এটা বিৰতি লম্পিৰ দৰ্শক বিৰতিৰ পিছত আলোচনা আগবঢ়াই লৈ যাম কেৱল ষ্ট্ৰং নহয় মাইথন ষ্টীল নিৰ্মাণৰ মানদণ্ড